হয় হয় নিজৰ আমাৰ এটো প্ৰডাক্ট হয়, এটো লোকেল প্ৰডাক্ট, শিৱসাগৰত এটো মেনুফেকচিং হৈ আছে। আচ্ছা, আমাৰ কেইজনমান নিবনুৱা যুৱকে নিজে 100 বিঘাৰ ওপৰত মানে অৰ্গেনিক খেতি কৰিছে। শৰ্মাদাৰ তাত সেইটো নেকি ধৰক আমি যদি সাধাৰণ গ্ৰাহক হিচাপে আমি কিনিবলৈ যাওঁ, আমি কেনেকৈ গম পাম এইটো মিক্স আছে নে নাই? ইয়াতে প্ৰথম ৰংটো চাই কিবা গম পাব পাৰি নেকি? ৰংত আপুনি মিঠাতেল একো ধৰিব নোৱাৰে। আচ্ছা, কিন্তু আপুনি প্ৰথম চাব এইটো, এই বস্তুটো যেতিয়া আপুনি চাব অৰ্গেনিকৰ বস্তুটো হ'ল, ইয়াত কেতিয়াও আপোনাৰ ইয়াত একো লাগি নাথাকে, ফটককৈ পানী নাথাকে, হয় হয়, এই লেয়াৰটো নপৰে। আচ্ছা আচ্ছা, এইটো ফটককৈ মানে পানীৰ নিচিনা গুচি আহিব, আৰু কেমিকেল বস্তুটো হ'ল ইয়াত এটা লেয়াৰ হৈ লাহে লাহে বস্তুটো বাগৰিব, ঠিক আছে। আৰু দ্বিতীয়তে আপুনি যেতিয়া খুলি চাব, খুলি চালে ইয়াতে এটা মানে পিয়ৰ সৰিয়হৰ চেণ্ট এটা পাব, জ্বলা জ্বলা গোন্ধটো নাপাব। মাজে কয় যেন মানুহে নাকত যদি ভালকে ধৰে তেতিয়া বোলে মিঠাতেলটো ভাল বুলি কয়, সেইটো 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 মিছা কথা, সেইটো এটা বিজনেছ পলিচি হয়। কিন্তু ইয়াতে মানে কি হয়, এইটো মিঠাতেল যেতিয়া আপুনি অৰ্গেনিকটো যেতিয়া আপুনি নিজে গোন্ধ চাব মানে শুঙি চাব, তেতিয়া গম পাব যে এটা সেই জ্বলা যিটো ভাৱ সেইটো নাপায়। কিন্তু তাতে আপুনি পাব এটা মানে সৰিয়হ পিয়ৰ, আমি যেনেকৈ সৰিয়হ শুকান সৰিয়হ এটা গোন্ধ পাওঁ, সেই তেলটোতো একেই চেম গোন্ধ পাব। ঠিক আছে, এটা মানে স্বাস্থ্য প্ৰতি লক্ষ্য ৰাখি আমি এইটো এটা উদ্যোগ উপলব্ধ হয় আমাৰ ইয়াতে পানী টেঙা। আচ্ছা, এতিয়া যদি মই ৰান্ধনি ব্ৰেণ্ডৰ যদি মিঠাতেল বিচাৰো, এতিয়াতো ইয়াত পাই যাম, আৰু পৰৱৰ্তী সময়ত আমি কোপা কেনেকৈ সংগ্ৰহ কৰিব লাগিব? হয় হয়, আমাৰ তেনেকৈ আছে, আমাৰ মই এতিয়া ডিষ্ট্ৰিবিউটৰশ্বিপ লৈছোঁ দুটা হেৰিয়া ডিষ্ট্ৰিক্টত, তিনিচুকীয়া ডিব্ৰুগড়, যে আমাৰো যে এতিয়া আমিও যে মিঠাতেল প্ৰডাক্ট আমি কৰিব পাৰো, নিজে যে এখন বজাৰ ল'ব পাৰো, সেই মৰ্মে আমি মানে ইটোৱে সেইটো সহায় কৰি হাতে হাত ধৰি আগবাঢ়ি যাবৰ কাৰণে আমি পদক্ষেপ লৈছোঁ। ভাল লাগিলে ইয়ালৈ আহিলে, আৰু ডিপেনৰ ওচৰত আহিছোঁ যেতিয়া ইয়াৰ ওচৰত চাহ একাপ খাবই লাগিব, আৰু অসম চাহৰ বাবে বিখ্যাত, আৰু 200 বছৰ অতিক্ৰম কৰিছে অসমৰ চাহৰ উদ্যোগে। অঁ, কৰুণাময় আত্মসহায়ক গোট, আমাৰ এতিয়া আনাৰ ভিতৰত নিজৰ একদম সম্পূৰ্ণ প্ৰডাক্ট হিচাপে আমি গ্ৰীণ টি আনিছোঁ, তাৰপৰা আমি মাছৰুমৰ খেতি কৰোঁ, মাছৰুম আনিছোঁ, আপোনাৰ কেঁচা হালধি, যিটো আমাৰ ভুমুৰা, যিবোৰ বস্তু আমাৰ হেৰাই গৈছে, আৰু এটা আমাৰ ঢেঁকী চাহ, নিজে ঘৰত বনোৱা ঢেঁকী, যিটো ফল্ডিং ঢেঁকী, তাৰ আমি ঢেঁকী চাহ বনাইছোঁ, এইটো নিজৰ পেকেটিংটো নিজৰে, এইখিনি 2023 চনৰ 23 তাৰিখে এইবছৰ বনোৱা ফাৰ্ষ্ট ক্লাছৰ গ্ৰীণ টি, ফাৰ্ষ্ট ক্লাছৰ গ্ৰীণ টি, আৰু এইটো 100 গ্ৰামছৰ গ্ৰীণ টি, আৰু এইটো 50 গ্ৰামছৰ গ্ৰীণ টি, আৰু এইটো আছে 250 গ্ৰামছৰ গ্ৰীণ টি আছে। মানুহক যিখিনি 250 গ্ৰামছৰ বিচাৰে এখানে এনেধৰণে দিওঁ, লগতে এই অৰ্থডক্স আছে, এইটো হেণ্ডৰোলিং অৰ্থডক্স আছে, কমপ্লিটলি হেণ্ডৰোলিং আমি ডলাত ৰোল কৰোঁ, আৰু বস্তু ব্যৱহাৰ কৰোঁ চব প্ৰাকৃতিকভাৱে উপায়, যেনেকৈ ডলাখন আমাৰ তাত কোনো কেমিকেল নাই, এতিয়া ঢেঁকী যিটো বনোৱা হৈছে ঢেঁকীটো সম্পূৰ্ণ সবেই জানে স্বাস্থ্যকৰ বুলি, আৰু আমি যিবোৰ মিচ তাত ইউজ কৰিছোঁ ধৰক শুকুৱাবলৈ মেলিবলৈ, সেইখিনি আমি বাঁহৰে ইউজ কৰোঁ। বাগিচাখনত তলত অকল কেঁচুসাৰ ব্যৱহাৰ কৰা হয়, আৰু পেষ্টিচাইড হিচাপে তাত কোনো কেমিকেল নহয়, তাত গুড়ৰ পানীৰ পৰা গুড়ৰ পৰা বনোৱা এটা গুড়ৰ পানী ৱেষ্ট ডিকম্প'জ বুলি কোৱা হয়, তাক দি পেলাই কণ্ট্ৰল কৰা হয়।